नमस्कार राज्य लाख लाख महिला बाबे ए मुहूर्त अत्यंत भल खबर लैसो क्यों नतुन वित्तमंत्री अजंता नेउगे राज्य लाख लाख महिला बाबे ए मुहूर्त 167 कोटी टका मुकलि कर दिछे केवल सेय कन्टेनमेंट जोनर बाबे प्राय 43 कोटी टका मुकलि कर दिछे किन्तु विशेषक महिला सकलर बाबे अरुणोदय आँचनी धन जो नियारिक आपनलोके पाई थाके तार बाबे ए मुहूर्तते मुकलि कर दिया हैछे ए विशाल धनराशि। कोविड परिस्थितिर माजते राज्यर महिला सकल सुखबर आहिछे राज्य सरकारे मुकलि कर दिछे 167 कोटी टका अरुणोदय आँचनीर बाबे ए बृहत पुजी ए मुहूर्त मुकलि कर दिया हैछे ए आँचनीर जरिए माहे 830 टका लाभ करे महिला सकले आरु ए धनराशि जाते पाई थाके नतुन सरकारे टका मुकलि कर दिछे वित्तमंत्री अजंता नेउगे ए बृहत पुजी ए मुहूर्त मुकलि कर दिछे अरुणोदय आँचनीर जरिए राज्य दरिद्र महिला सकले लाभ करे ए विशाल धन पुनपटक महिला सकल एकाउंट डिबिटिर जरिए ए धन जमा है यार उपरी कन्टेनमेंट जोनर लोकसकलर बाबेओ धन मुकलि करिछे राज्य सरकारे प्राय 43 कोटी टका राज्य वित्त विभागे मुकलि करि दिछे कन्टेनमेंट जोनर लोकसकले लाभ करिब 2000 टका कोइ दरिद्र परियाले 2000 टका कोइ लाभ करिब यार जरिए राज्य 34 कन जिलार जनसाधारण उपकृत हब इपिने 37 कोटिर बाबे वित्त विभागे धन मुकलि कर दिछे स्कूटिर बाबे मुकलि कर दिछे 9,020.96 लाख टका ट्वीट जुगे ए बृहत घोषणा करिछे वित्तमंत्री अजंता नेउगे आरु ए मुहूर्त वित्तमंत्री अजंता नेउगर से ट्वीट आमी देखुवाबले चेष्टा करिम एया वित्तमंत्री अजंता नेउगर ट्वीट फाइनेंस डिपार्टमेंट हेज टेकन स्टेप्स टू रिलीज फंड एज वाज डायरेक्टेड बाय द चीफ मिनिस्टर मुख्यमंत्री निर्देशते विशाल धनराशि मुकलि कर दिछे वित्त विभागे 9020.96 लाख सैंक्शन फॉर ग्रांट ऑफ स्कूटी टू द स्टूडेंट्स हु हैव पास्ड आउट ऑफ गुड फेम इन एचएस दुटा कोई ट्वीट करी से आमी आरुता ट्वीट अपना को देखा चेस्टा करीम आरो ए तो ट्वीट तो कोई से प्राय 43 कोटी टका कंटेनमेंट जोन का रिलीज करा हुई से आरो 167 टका अरुणोदय स्कीम और बेनिफिशियरी कारण मुकलि कर दी से सरकार गठन 10 दिन भरते बृहत पुजी मुकलि कर दी से अधिक जानवे ये मुहूर्त संजोग स्थापन करूँ एसोसिएट एडिटर दीक्षित शर्मा सहित दीक्षित एट बृहत पुजी मुकलि कर दी से হয় চাওক ঋতুস্মিন শর্মা এই মুহূর্ত যদি চাই আজি পুৱা কেন্দ্র রাজ্যিক কেবিনেটর গুরুত্বপূর্ণ বৈঠক হয়েছিল আর এটা বিত্ত মন্ত্রালয়ের ফালের পর তিনটা বিশেষ কামর বাবে এক বৃহৎ পরিমাণৰ ধন বর্তমান মুকলি করে দিয়া হয়েছে আর এই কথা রাজ্যর প্রথমগী মহিলা বিত্তমন্ত্রী হিসাবে অজন্তা নেওগে কিছু সময় পূর্বে টুইট করে দিছে আর বিশেষক সেই আঁচনি যখন আঁচনিক বর্তমান বিজেপি সরকার বা বিজেপিয়ে নিজের সকলোতকৈ ডাঙর সফলতা বলে কই থাকে সেই সফলতার এই আঁচনি যে অরুণোদয় আঁচনি আছে সেই অরুণোদয় আঁচনির কারণে 167 কোটি টাকা মুকলি করে দিয়া হয়েছে এই অরুণোদয় আঁচনির বাবে আপনি যদি চাই বিত্তমন্ত্রী অজন্তা নেওগৰ এই টুইটটোত আমি আপোনালোকক দেখুৱাম যে অরুণোদয় আঁচনির কারণে 167 কোটি টাকা মুকলি করে দিয়ার কথা ঘোষণা করা হয়েছে আর তার লগতে যি কন্টেইনমেন্ট জোন আছে হোম আইসোলেশন আছে বা কোভিডত আক্রান্ত লোকর বাবে যি সকল কন্টেইনমেন্ট জোনত পড়ি গৈছে বা কোভিডত আক্রান্ত হয়েছে যি সকল হোম আইসোলেশনত আছে তেওঁলোকক যি 2000 টাকা কই দিয়ার ঘোষণা বা 2000 টাকার সামগ্রী দিয়ার ঘোষণা বা এনে ধরনের ঘোষণা করা হয়েছিল তার বাবে 43,21,00,000 টাকা ইতিমধ্যে রাজ্যর বিত্ত বিভাগের ফালের পর মুকলি করে দিয়া হয়েছে এক বৃহৎ ঘোষণা বলে কোব লাগবে দ্বিতীয়ত প্রথমটা হল অরুণোদয় আঁচনির 167 কোটি টাকা দিয়া হল তার উপরেও
কন্টেইনমেণ্ট জোন আৰু হোম আইচলেশ্যনত যি 2000 কৈ টকা যিসকলে পাব বা যাক খৰচ কৰাৰ কথা ইতিমধ্যে ৰাজ্য চৰকাৰে ঘোষণা কৰিছে তেওঁলোকৰ বাবে 43,21,00,000 টকা ইতিমধ্যে চেংচন কৰা হৈছে, তেওঁলোকক মোকলাই দিয়া হৈছে। আৰু তাৰ লগতে যি ৰাজ্য চৰকাৰৰ যিসকল স্কুটি যিটো আঁচনি আছে, যি মেট্ৰিকত হাইছে বা সফলতাৰে উত্তীৰ্ণ কৰা যিসকল ছাত্ৰীসকলক দিয়া এটা অত্যন্ত গুৰুত্বপূৰ্ণ আঁচনি আছে, তাৰ বাবে 90,20,00,000 টকা ঘোষণা মোকলাই দিয়া হৈছে। এই তিনিটা বৃহৎ আঁচনিৰ বাবে এক বৃহৎ পৰিমাণৰ ধন ৰাজ্য চৰকাৰে দিছে, ইতিমধ্যে মোকালি কৰাই দিছে। 10 তাৰিখে শপথ গ্ৰহণ কৰাৰ পাছত এইটোৱে চোৱা যাব যে ৰাজ্য চৰকাৰৰ সকলোতকৈ ডাঙৰ অৰ্থনৈতিক সিদ্ধান্তৰ ভিতৰত অন্যতম হ'ব যে প্ৰথমবাৰৰ বাবে তিনিটা গুৰুত্বপূৰ্ণ আঁচনিৰ বাবে যদি আপুনি চায় তেতিয়াহ'লে বৃহৎ পৰিমাণৰ ধন মুকলি কৰি দিয়া হৈছে। বিশেষকৈ অৰুণোদয় আঁচনি, যি অৰুণোদয় আঁচনি ৰাজ্য চৰকাৰে নিজৰ বৃহৎ সফলতা বুলি বিজেপিয়ে কৈছিল বা এই অৰুণোদয় আঁচনিৰ নামতো তেওঁলোকে ভোট বিচাৰি গৈছিল সদ্য সমাপ্ত নিৰ্বাচনত, তাৰ বাবে 167 কোটি টকা ইতিমধ্যে মোকলাই কৰাই দিছে। কোভিড পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে বা কোভিড পৰিস্থিতি যি ধৰণৰ পৰিস্থিতি আছে তাৰ সৈতে মোকাবিলা কৰিবৰ বাবে 34খন জিলাত 43,21,00,000 টকা ইতিমধ্যে মুকলি কৰি দিয়া হৈছে কণ্টেইনমেণ্ট জ'ন আৰু হোম আইচলেশ্যনৰ বাবে 34খন জিলাত। তাৰ উপৰিও 90,20,00,000 টকা মুকলি কৰি দিয়া হৈছে স্কুটি আঁচনিৰ স্কুটি দিয়াৰ যি আঁচনি আছিলে সেই আঁচনিৰ মাধ্যমেৰে। আৰু ইতিমধ্যে ফাইনেন্স ডিপাৰ্টমেণ্ট হেজ টেকেন দ্য ষ্টেপ ৰিলিজ ফাণ্ডছ এজ দ্য ডাইৰেক্টেড বাই দ্য চিফ মিনিষ্টাৰ, এইটো কথা উল্লেখ কৰিছে। আৰু এই অজন্তা নেওগে নিজৰ টুইটাৰ হেণ্ডেলত এই কথা উল্লেখ কৰিছে। আৰু এই মুহূৰ্তত যদি চোৱা যায় ডক্টৰ হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন যিখন হিমন্ত ৰাজ্য চৰকাৰ আছে সেইটো সকলোতকৈ ডাঙৰ অৰ্থনৈতিক সিদ্ধান্ত, প্ৰথমটো অৰ্থনৈতিক সিদ্ধান্ত বৃহৎ। হয়, ধন্যবাদ জনাইছোঁ। এই মুহূৰ্তত আমি কৈছোঁ বিশেষকৈ ৰাজ্যৰ 800,000 মহিলাৰ বাবে এটা সুখবৰ আহিছে, অৰুণোদয় আঁচনিৰ ধন আপোনালোকে পাই থাকিব। আৰু ইতিমধ্যে অৰুণোদয় আঁচনি ধন বৃদ্ধি পাব বুলিও তেওঁলোকে নিৰ্বাচনী প্ৰতিশ্ৰুতি দিছিল। বৃহৎ পৰিমাণৰ ধন মহিলাসকলৰ বাবে মুকলি কৰা হৈছে, স্কুটি কিনিবলৈ মুকলি কৰা হৈছে, আৰু কণ্টেইনমেণ্ট জ'ন কোভিড ৰোগীৰ বাবেও বৃহৎ পুঁজি মুকলি কৰি দিছে অজন্তা নেওগে।